পূজনীয় দেউতা পোনপ্ৰথমে মোৰ সেৱা গ্ৰহণ কৰিব। মই কুশলে আছোঁ, আশা ৰাখিছোঁ ভগৱানৰ কৃপাত আপুনি কুশলে আছে। এনেদৰে ধুনীয়াকৈ চিঠিখন লিখি কাগজৰ খাম এটাত ভৰাই ডাকঘৰত নি ডাক টিকেট লগাই মোহৰ মাৰি ডাকঘৰৰ সেই বাকচটোত ভৰাই থৈ আহিলোঁ আৰু দুই তিনিদিনৰ পাছতে গৈ মা দেউতাৰ হাতত পৰিলগৈ। ভিডিঅ'টো বনাই থাকোঁতেনে আহিলে বৰষুণ আৰু একেজাপে আহি বিচনা পালে আৰু বিচনা পৰোঁতে এটা কাহিনী মনলৈ আহিলে। কাহিনীটো হ'ল এনেধৰণৰ, যিটো সময়ত ডাক টিকেট আচলতে নাছিল সেই সময়ত কিন্তু পোষ্টেল বিভাগটো আছিল আৰু পোষ্টেল বিভাগটো যেতিয়া আছিলে সেই সময়ত যদি মোলৈ এখন ধৰিছোঁ চিঠি দিলে কোনোবাই, সেই চিঠিখন ডাকলৈ আহি মোক দিবহি আৰু তাৰ বিনিময়ত মই কিবা এটা দিব লাগিছিলে। আচলতে সেই সময়তো ধৰি লওক কোনো টকা পইচা নাছিলে, গতিকে বিনিময় পথাই চলিছিলে সেই সময়ত। আৰু কাহিনীটো হ'ল এনেধৰণৰ যে এঘৰ মানুহ আছিলে, মানুহৰ ল'ৰাটো আৰ্মিত চাকৰি কৰে আৰু কৰ্মৰত অৱস্থাৰ পৰাই মাকলৈ চিঠি লিখে আৰু ডাকুৱালজনে আহি পেলাই মাকক দিয়ে, মাকে কিবা এটা দি পেলাই সেই চিঠিখন লয়। পাছত সিহঁতৰ মনত এটা বুদ্ধি খেলালে, ল'ৰাজনে কি কৰে কৰ্মৰত অৱস্থাৰ পৰাই মাকলৈ চিঠিখন লিখি আচলতে দিয়ে, কিন্তু ডাকুৱালজনে যেতিয়া মাকক চিঠিখন দিয়ে মাকে চিঠিখন নলয়। আচলতে সিহঁতে আগতে কথাটো পাতি থৈছে যে মই তাৰ পৰা এখন চিঠি পঠিয়াম, তই চিঠিখন নল'বি আৰু চিঠিখন আহিলেই তই গম পাবি যে মই কুশলে আছোঁ। আৰু তেনেধৰণেই এদিন আচলতে চিঠি আহোঁতেনে ডাকুৱালজনে মাকক দিয়ে আৰু মাকে নলয় আৰু গোটেই দৃশ্যটো চাই আছিলে এজন উচ্চপদস্থ বিষয়াই আৰু বিষয়াজনে শেষত আহি পেলাই কি কৰিলে নিজৰ পকেটৰ পৰাই কিবা এটা দি পেলাই ডাকুৱালজনক বিদায় দিলে আৰু মাকৰ পৰা সেই কাহিনীটো মানে আচলতে বুজি ল'লে যে কি হৈছে আচলতে কিয় নলয় চিঠিখন। মাকে যেতিয়া গোটেই কাহিনীটো সেই মানুহজনক বুজাই ক'লে আৰু মানুহজনটো তেতিয়া অবাক আৰু সেই মানুহজনেই শেষত গৈ পেলাই ডাক টিকেটৰ আচলতে প্ৰৱৰ্তন কৰিছিল বোলে। আচলতে কাহিনীটো কিমান দূৰ সত্য মই নাজানো, কাৰণ সেই সময়তো মই জন্ম হোৱা নাছিলোঁ, কিন্তু হ'লেও কাহিনীটো মোৰ মনত আছিলে সেইকাৰণে মই আপোনালোকক জনালোঁ। আৰু নামটো মোৰ বৰ্তমান মনত নাই, গতিকে নামটো মই স্ক্ৰীণত বাৰু দি দিম। আৰু এনেদৰে যে ডাক টিকেট লগাই দিলোঁ, এই ডাক টিকেটটো 1840 চনৰ 10 জানুৱাৰী তাৰিখে বিশ্বৰ প্ৰথমটো ডাক টিকেট প্ৰৱৰ্তন কৰা হৈছিল আৰু সেই একে বছৰে 1840 চনৰ 6 মে' তাৰিখে অৰ্থাৎ আজিৰ দিনটোতে গ্ৰেট ব্ৰিটেইনত ৰাজহুৱাভাৱে মুকলি কৰিছিল এই ডাক টিকেটটো। আৰু বিশ্বৰ সেই প্ৰথম ডাক টিকেটটো নামাকৰণ কৰিছিল পেনি ব্লেক নামেৰে। ব্ৰাজিল হৈছে ডাক টিকেট প্ৰকাশ কৰা বিশ্বৰ দ্বিতীয়খন দেশ। 1850 চনত অসংখ্য দেশে নিজৰ নিজৰ ডাক টিকেটটো উলিয়াবলৈ আৰম্ভ কৰে। 1852 চনত আমাৰ ভাৰতবৰ্ষই নিজৰ ডাক টিকেটটো প্ৰকাশ কৰে। ডাক টিকেট